প্ৰথমতে আমি সকলো আমাৰ ভিউৱাৰ্ছ বা সকলো নীট এছপাইৰেণ্টছ বা আমাৰ বায়'লজিৰ সকলো ষ্টুডেণ্টছকে আমি ৱেলকাম কৰিছোঁ আমাৰ এই চেনেলটোলৈকে। আৰু আমি আজি এটি বিশেষ চেপ্টাৰ আমি ডিছকাছ কৰিব লৈছোঁ আৰু সেইটো হ'ল বায়'মলিকিউলছ, which is a very important chapter, যিটো চেপ্টাৰৰ পৰা আমাৰ নীটত প্ৰায় কুৱেশ্যনছ আহে। আৰু এই বায়'মলিকুল চেপ্টাৰটো আমি ডিটেইলছত আলোচনা কৰিম আৰু তাৰ লগতে যিবিলাক কুৱেশ্যনছ অবজেক্টিভ কুৱেশ্যনছ থাকিব এই কুৱেশ্যনছবোৰো আমি সমানে ডিছকাছ কৰিম। গতিকে বায়'মলিকিউলছ বুলি ক'লে আমি সকলোৱে জানো যে যিটো আমাৰ বায়' বুলি কোৱা হয়, বায়' মানে অল অফ আছ ন' বায়' মিনছ বেচিকেলি লিভিং। তো বায়' মানে সদায় লিভিং, অৰ্থাৎ যিটো লাইফ মানে লাইফৰ য'ত কথা আছে সেইটোৱে বায়' আল্টিমেটলি। এতিয়া কথা হ'ল কি যে এই বায়'মলিকিউলছ বুলি আমি কাক ক'ম? যিবিলাক লাইফ ফৰ্মিং মলিকিউলছ, যিবিলাক মলিকিউলছে বা যিবোৰ অণুৱে লাইফ ফৰ্ম কৰে। লাইফ মানে কি? এনি লিভিং চেল, যিকোনো এটা লিভিং চেল ফৰ্ম কৰে যিবোৰ মলিকিউলছে, সেইবোৰকে আমি বায়'মলিকিউলছ বুলি ক'ব পাৰোঁ। গতিকে বায়'মলিকিউলছৰ আৰু এটা মানে ডেফিনিশ্যন আছে যে বায়'মলিকিউলছবিলাক মেইনলি সেইবোৰ য'ত কি পোৱা যায় যে কাৰ্বন কম্পাউণ্ডছ থাকে। তো কাৰ্বন কম্পাউণ্ডছবিলাক যিবোৰত পোৱা যায়, কাৰ্বন কম্পাউণ্ড থাকিলে আমি জানো কাৰ্বনৰ লগত হাইড্ৰজেনো থাকে একেলগে, বা যিটোক হাইড্ৰ'কাৰ্বন বুলি কওঁ। আৰু এই হাইড্ৰ'কাৰ্বনবিলাকক আমি সদায় অৰ্গেনিক কেমেষ্ট্ৰিত আমি বা অৰ্গেনিক ছায়েন্সত আমি অৰ্গেনিক কেমেষ্ট্ৰিত আমি ষ্টাডি কৰোঁ। গতিকে এই হাইড্ৰ'কাৰ্বনবিলাক আৰু সেই হাইড্ৰ'কাৰ্বনবিলাকেই হৈছে আল্টিমেটলি আমাৰ ক'ব পাৰোঁ যে দে আৰ দ্য বেচিক বায়'মলিকিউলছ। আৰু সেই বায়'মলিকিউলছবিলাক যে আমাৰ কি হৈছে যে চেলত যে আছে, যে দ্য কালেকশ্যন অফ ডিফাৰেণ্ট টাইপছ অফ বায়'মলিকিউলছ, যে বিভিন্ন বায়'মলিকিউলছ আমাৰ বডিত আছে। আৰু এই বায়'মলিকিউলছবিলাক মেইনলি কি হয় যে যদিও বা অৰ্গেনিক বাট ইনঅৰ্গেনিক বায়'মলিকিউলছো আছে। আমি আহিম এই কথাবিলাকক ডিছকাছ কৰিম পিছত। তো এই গোটেইবিলাকে লগ হৈ পেলাই আমাৰ চেলত কি ফৰ্ম কৰিছে যে চেলুলাৰ পুল ফৰ্ম কৰিছে। যে আমি এটা মানে উই হেভ এ টাৰ্ম দেট ইজ চেলুলাৰ পুল। আৰু চেলুলাৰ পুল মানে হৈছে কি যে ইট ইজ এ মানে আমি ক'ব পাৰোঁ যে ইট ইজ এ কম্বিনেশ্যন অৰ এছ'চিয়েশ্যন বা গোটেই বায়'মলিকিউলছবিলাকৰ যিটো মূল সমষ্টি, টোটেল যিটো সমষ্টি, আমি সেইটোকে কি কৈছোঁ? চেলুলাৰ পুল বুলি কৈছোঁ। এতিয়া কথাটো হ'ল এইটো যে আমি কি কৰিব পাৰোঁ যে উই কেন ষ্টাডি বা আমি এইটো কৰিব পাৰোঁ, উই কেন ডিটেক্ট দ্য প্ৰেজেঞ্চ অফ বায়'মলিকিউলছ ইন এ লিভিং চেল। এটা লিভিং চেলত যে বায়'মলিকিউলছ আছে সেই কথাটো আমি কি কৰিব পাৰোঁ যে প্ৰমাণ কৰি আমি দেখুৱাব পাৰোঁ। কেনেকৈ প্ৰমাণ কৰি দেখুৱাম? যে এটা NCERTত আমাৰ এটা এক্সপেৰিমেণ্ট দিয়া আছে। আৰু সেই এক্সপেৰিমেণ্টটোৱে আমাক এই কথাটো কৈছে যে আমি কি কৰোঁ যে যদি ইফ উই টেক এ টিছ্যু, এটা যদি আমি লওঁ, যিকোনো এটা লিভিং টিছ্যু, ধৰি লৈছোঁ যে ইট মে বি এ ভেজিটেবল, বা তুমি ক'ব পাৰা যে ইট মে বি এনি চৰ্ট অফ মানে কি এনিমেল অৰিজিন, যিকোনো এটা এনিমেলৰ বডিৰ এটা কিবা পাৰ্ট এটা হ'ব পাৰে। তাৰ পৰা যদি আমি লিভিং টিছ্যু কালেক্ট কৰি পেলাই যদি আমি তাক গ্ৰাইণ্ড কৰোঁ, গ্ৰাইণ্ড কৰা মানে হৈছে কি যে আমি তাক টুকুৰাকৈ যদি আমি কাটি লওঁ, বা যদি আমি এনেকৈ বহুতকেইটা পাৰ্ট যদি আমি বনাওঁ, আৰু বনাই পেলাই যদি আমি কৰোঁ কি যে তাত এটা অৰ্গেনিক চলভেণ্ট যদি আমি দি দিওঁ, যিটো আমি ইয়াতে দিছোঁ, এইটো চাওঁ আমি ট্ৰাইক্ল'ৰ'এচিটিক এচিড ইয়াতে দিয়া হৈছে। যদি আমি অৰ্গেনিক চলভেণ্ট এটা দি দিওঁ, দি পেলাই যদি গোটেইখিনি যদি আমি এটা যদি খুব ঠিক এটা যদি মানে এটা পেষ্ট লাইক বা আমি ক'ব পাৰোঁ চুপ লাইক এটা যদি তোমাৰ মানে এটা যদি আমি বস্তু এটা বনাওঁ, যিটোক আমি স্লাৰি বুলি ক'ব পাৰোঁ। তো এই বস্তুটো যদি বনাওঁ, যিটো বস্তু ইয়াতে আমি বনাইছোঁ, এইটো এটা মানে ইটছ এ স্লাৰি, যিটো বস্তুক আমি এনেকৈ গ্ৰাইণ্ড কৰি পেলাই টিছ্যুবিলাক দি পেলাই আমি অৰ্গেনিক চলভেণ্টটো দি বনাব পাৰোঁ।
আৰু সেইটো বনাই পেলাই যদি আমি কৰোঁ কি যে তাক এখন চিজ ক্লথ বা আমি ধৰি লৈছোঁ যে এইটো এটা নাইলন ক্লথ এখন দি পেলাই তাত যদি আমি চেকি দিওঁ, তাৰমানে যদি আমি ফিল্টাৰ কৰি দিওঁ, দিলে আমি দেখিম কি যে তলত গৈ পেলাই বহুত কি হৈছে যে কিছুমান মলিকিউলছ গৈ পেলাই তলত পৰিছে আৰু পৰি পেলাই এইবোৰ কি হৈছে যে ডিজল্ভ হৈছে, যিটো বস্তু ডিজল্ভ হৈছে আৰু ডিজল্ভ হৈ পেলাই আমি দেখিছোঁ কি যে সি আল্টিমেটলি দুটা ফ্ৰেকশ্যন সৃষ্টি কৰিছে। যে যেতিয়া নেকি আমি কি কৰিছোঁ যে ইয়াতে আমি তোমাৰ যিখিনি স্লাৰি আছিলে বা যিখিনি চলিউশ্যন বনাইছিলোঁ সেইখিনি আমি ইয়াতে দি দিলোঁ। তো ইয়াতে দি দিয়াৰ লগে লগে কি হ'ল যে সেইখিনিৰ এটা পৰ্চন গৈ পেলাই কি হ'ল মানে সেই অৰ্গেনিক চলভেণ্টত চলিবল হ'ল আৰু চলিবল হৈ পেলাই গৈ পেলাই কি হ'ল যে তলত পৰিলে, আৰু এটা পৰ্চন কি হ'ল যে চলিবল নহ'ল আৰু নহৈ পেলাই এইটো কি হ'ল যে পেলেট হৈ পেলাই খণ্ড খণ্ড কিছুমান হৈ পেলাই ডাঙৰ ডাঙৰ সি কি হৈ গ'ল যে ওপৰত সি থাকি গ'ল। আৰু এই যে ওপৰত যে থাকি গ'ল এইটোক আমি নাম দিছোঁ কি ৰিটেণ্টেড, এইটোক কোৱা হয় ৰিটেণ্টেড। আৰু যিটো তলত গৈ পেলাই পৰিলে সেইটো হ'ল কি আমাৰ ফিল্ট্ৰেট। চ' দেট ইজ এচিড চলিবল ফিল্ট্ৰেট, অৰ্থাৎ এটা পৰ্চন কি হ'ল যে চলিবল হ'ল, আকৌ যিটো পৰ্চন চলিবল নহ'ল সেই পৰ্চনটো ওপৰত থাকিলে, এইখনৰ ওপৰত থাকিলে, গতিকে সেইটো ইনচলিবল পৰ্চন। তো বাই দিছ ৱে উই কেন গেট টু ফ্ৰেকশ্যন। আমি এনেকুৱা ধৰণে আমি দুটা ফ্ৰেকশ্যন আমি পালোঁ, এটা হৈছে আমাৰ এচিড চলিবল ফ্ৰেকশ্যন আৰু আনটো হৈছে এচিড ইনচলিবল ফ্ৰেকশ্যন। এতিয়া এই যে আমি এচিড চলিবল ফ্ৰেকশ্যন বা যিটো ফিল্ট্ৰেট বুলি কৈছোঁ, যিটো চলিবল হৈছে, সেই ফিল্ট্ৰেটটোত মানে বিজ্ঞানীসকলে কি কৰিছে, তেওঁলোকে বিভিন্ন বায়'মলিকুল তাৰ পৰা তেওঁলোকে পৃথক কৰিবলৈ সক্ষম হৈছে, যে দে হেভ ছাকচেছফুলি separated different biomolecules from this acid soluble pool that is filtrate. And at the same time তেওঁলোকে যিটো এচিড ইনচলিবল যিটো ফ্ৰেকশ্যন আছিলে সেই ফ্ৰেকশ্যনটোৰ পৰাও তেওঁলোকে বা ৰিটেণ্টেড বুলি যিটো কৈছিলোঁ সেই ফ্ৰেকশ্যনটোৰ পৰা তেওঁলোকে বায়'মলিকুলছ কি কৰিছে ছেপাৰেট কৰিবলৈ সক্ষম হৈছে। নাও দ্য ডিফাৰেঞ্চ ইজ, এই দুটা ফ্ৰেকশ্যনৰ মাজত এটা ডিফাৰেঞ্চ আছে। কি ডিফাৰেঞ্চ? যে যিটো ফ্ৰেকশ্যন আমাৰ এচিড চলিবল, সেই এচিড চলিবল ফ্ৰেকশ্যনটোৰ মলিকুলাৰ ৱেইট যিটো আছে সেইটো হৈছে কি যে ইট ইজ ইন বিটুইন 18 to 800, অৰ্থাৎ তাৰ মলিকুলাৰ ৱেইটটো যথেষ্ট কম। আৰু যিটো এচিড ইনচলিবল, অৰ্থাৎ যিবোৰ ডাঙৰ ডাঙৰ যিবোৰ এচিড ইনচলিবল ফ্ৰেকশ্যন ৰৈ গৈছে, যিটো আচলতে এচিডত চলিবল নহ'ল বা যাক আমি ক'লোঁ ৰিটেণ্টেড, এই পৰ্চনটোত বা এই ফ্ৰেকশ্যনটোত আমাৰ এনেকুৱা লাৰ্জাৰ অৰ্গেনিক কম্পাউণ্ড পোৱা গৈছে আৰু যাৰ মলিকুলাৰ ৱেইট ইট ইজ ফাৰ এক্সিডিং ইট ইজ অলমষ্ট গ্ৰেটাৰ দেন 10,000 ডেলটনছ। তো তুমি ভাবা যে এচিড চলিবল যিবোৰ এচিডত চলিবল হৈছিলে সেইবোৰৰ মলিকুলাৰ ৱেইট আছিলে 18 to 800, বা তুমি ক'ব পাৰা যে ইট ইজ বিল' 800 ডেলটন। আৰু যিবিলাকৰ মানে ৱেইটটো বেছি বা যিবোৰক এচিড ইনচলিবল ফ্ৰেকশ্যনত পোৱা গৈছে বা যিবোৰক মানে এই ওপৰত পোৱা গৈছে, যিবিলাক য'ত মানে কি হ'ল যে তলত নপৰিল, সেই ফ্ৰেকশ্যনটোত আমাৰ মলিকুলবিলাকৰ মলিকুলাৰ ৱেইটটো হ'লগৈ 10,000 ডেলটন। এতিয়া কি কাৰণে হৈছে? হোৱাট ইজ দ্য ৰিজন? কিয় হৈছে? তো আমি ডেফিনেটলি এই দুটা কথা আমি বুজিব লাগিব। এই কাৰণেই হৈছে বিকজ তোমাৰ এটা পৰ্চন, অৰ্থাৎ যিটো এচিড চলিবল ফ্ৰেকশ্যনত যিবিলাক বায়'মলিকুল পোৱা গৈছে, সেই বায়'মলিকুলবিলাক সিহঁতে কেনেকৈ থাকে যে দে অলৱেজ ৰিমেইন এজ মনোমাৰ মানে হৈছে কি যে এটা ছিংগল ইউনিট হিচাপে পোৱা যায়। আৰু যিবিলাক এই এচিড ইনচলিবল ফ্ৰেকশ্যনটোত যিবিলাক পোৱা গৈছে সেইবিলাক হয় কি যে দে উইল ফৰ্ম পলিমাৰ্ছ, ডেট মিনছ সিহঁতে একেলগে নাথাকে, দে উইল ফৰ্ম এ ষ্ট্ৰাকচাৰ
এনেকুৱা ধৰণৰ এটা ষ্ট্ৰাকচাৰ ফৰ্ম কৰিব চ' এইটো হৈছে এটা পলিমাৰ এইটো এটা পলিমাৰ তো আমি ক্লিয়াৰলি দেখা পাইছোঁ যে এচিড সলিবল ফ্ৰেকশ্যনত যিমানবিলাক মলিকুল বিজ্ঞানীসকলে দ্য চাইণ্টিষ্ট who have separated different molecules from the acid soluble filtrate portion and they have found the key paise je their molecular weight is below 800 dalton aru jibilakor acid insoluble fractionot jibilak poa goise tar jitu molecular weight that is greater than 10000 dalton এটা সাইন্টিষ্ট বিলাকে এই মনোমাৰ বিলাকক কৈছে কি বায়ো মাইক্ৰোমলিকুলছ আৰু পলিমাৰ বিলাকক কৈছে কি বায়ো ম্যাক্ৰোমলিকুলছ যাৰ মলিকুলাৰ ওয়েট আমি দেখা পাইছো যে বিলো 1000 ডেল্টন বা আমি ক'ব পাৰো বিটুইন 18 and 800 আৰু বায়ো ম্যাক্ৰোমলিকুল বিলাকৰ ওয়েটটো হৈছে ইট ইজ গ্ৰেটাৰ দেন 10000 ডেল্টন আকৌ আমি কৈছো যে ডিফাৰেন্স বিলাক দেখাই পাইছো যে দে আৰ অবটেইন ফ্ৰম বায়ো মাইক্ৰোমলিকুলছ আৰ অবটেইন ফ্ৰম দ্য এচিড সলিবল ফ্ৰেকশ্যন অফ দ্য সেলুলাৰ পুল দিছ লাইন ইজ ভেৰি ইম্পৰ্টেণ্ট ৱাই যে এইবিলাকক এচিড সলিবল সেলুলাৰ পুল হৈছে কি যে গোটেইবোৰৰ একেলগে যিটো মানে কম্বিনেশ্যন দ্যাট ইজ সেলুলাৰ পুল সব মলিকুল একেলগে থাকিলে সেইটো সেলুলাৰ পুল আৰু তাৰে যিটো ফ্ৰেকশ্যন এচিডত সলিবল হৈছে সেই ফ্ৰেকশ্যনটোত পোৱা মানে বায়োমলিকুলছ বিলাক হৈছে আমাৰ বায়ো মাইক্ৰোমলিকুলছ আৰু যিবোৰ এচিড ইনসলিবল ফ্ৰেকশ্যনত বা যিবোৰ ৰিটেন্টেড হিচাপে পোৱা গৈছিলে সেইবিলাকত থকা বায়োমলিকুলছ বিলাক হৈছে বায়ো ম্যাক্ৰোমলিকুলছ তো এই দুটা পাৰ্ট আমি ক্লিয়াৰলি আমি বুজি পাব লাগিব তো ভেৰি ভেৰি ইম্পৰ্টেণ্ট এতিয়া যদি আমাক কোৱা হয় যে বায়ো মাইক্ৰোমলিকুলছ এতিয়া কোনবিলাক আৰু বায়ো ম্যাক্ৰোমলিকুলছ কোনবিলাক তো আমি ইয়াতে এই কথাকেইটা মনত ৰাখিব লাগিব এই বস্তুকেইটা মনত ৰাখিব লাগিব যেনে ধৰি লৈছোঁ প্ৰথম এমিনো এচিড এতিয়া আমি ডিছকাছ কৰিম এমিনো এচিড আমি জানো সকলোৱে যে এমিনো এচিডছ আৰ দ্য বিল্ডিং ব্লকছ অফ লাইফ উই আৰ গোইং টু ডিছকাছ ইট এই বিল্ডিং ব্লক বুলি যাক আমি কওঁ এমিনো এচিড সেই এমিনো এচিডবিলাক বেচিকেলি দে আৰ মনোমাৰ এইটো মনোমাৰ ধৰি লৈছোঁ এমিনো এচিড এইটো গ্লাইচিন চ' ইটছ এ মনোমাৰ এতিয়া এই এমিনো এচিডটোৱে যেতিয়া এনেকৈ কি হ'ব যে বহুতকেইটা এমিনো এচিড লগ হ'ব এনেকৈ তো তেতিয়া আমাৰ এইটোক আৰু আমি এটা বেলেগ নাম দিম দ্যাট উইল বি কল্ড এজ প্ৰ'টিন তো এইটো হ'বগৈ আমাৰ প্ৰ'টিন তাৰমানে এইটো তোমাৰ এইটো এমিনো এচিড আৰু এইটো হ'লগৈ আমাৰ প্ৰ'টিন তো এটা হৈছে আমাৰ মাইক্ৰোমলিকুল আৰু আনটো হৈছে আমাৰ ম্যাক্ৰোমলিকুল তো এমিনো এচিডবিলাক অকলে থাকিলে এইটো মনোমাৰ এমিনো এচিডছ আৰ অলৱেজ মনোমাৰ বাট প্ৰ'টিনছ আৰ পলিমাৰ এণ্ড হোৱাই প্ৰ'টিনছ আৰ পলিমাৰ উইল চি দিছ এইটো আমি পিছত বুজিম তেনেকৈ নিউক্লিঅ'টাইড দে আৰ মনোমাৰ্ছ এণ্ড ৱেৰ এজ নিউক্লিক এচিডছ লাইক DNA বা আমি ক'ব পাৰোঁ RNA এইবিলাক নিউক্লিক এচিড আমি ডিছকাছ কৰিম যিবোৰ আচলতে নিউক্লিঅ'টাইডৰ সমষ্টি গতিকে দে আৰ নিউক্লিক এচিডছ দে আৰ পলিমাৰ্ছ মনোছেকেৰাইডছ তেনেকৈ পাইছোঁ আমি মনোছেকেৰাইডছ তো মনোছেকেৰাইডৰ এক্সাম্পল আমি চবেই জানো গ্লুক'জ ফৰ এক্সাম্পল গ্লুক'জ তো এইটো এটা মনোছেকেৰাইড যেতিয়া বহুত গ্লুক'জ একেলগে লগ হ'ব তেতিয়া এইটো কি হ'ব ইট উইল ফৰ্ম পলিছেকেৰাইড লাইক আমি ক'ব পাৰোঁ গ্লাইক'জেন তো আমি এনেধৰণে কথাবিলাক ষ্টাডি কৰিম যে মনোছেকেৰাইড হ'লে এইটো গ্লুক'জ আকৌ যেতিয়া পলিছেকেৰাইড হ'ব এইটো গ্লাইক'জেন ফেটি এচিডছ তেনেকৈ আছে ফেটি এচিডছবিলাক নৰ্মেলি আমাৰ মানে ফেট আৰু অইলত থাকে তেল বা যিটো চৰ্বি আছে সেইটোত আমাৰ ফেটি এচিডবিলাক থাকে আৰু সেই ফেটি এচিডবিলাক যেতিয়া দুটা তিনিটা ফেটি এচিড লগ হয় তেতিয়া আমি লিপিড বুলি আমি ক'ব পাৰোঁ যিটো আমি জানো যে লিপিডবিলাক কোনবিলাক আচলতে যিটো ফেটছ এই ফেটছবিলাক ফেটছ এণ্ড অইলছ তো এই ফেটছ এণ্ড অইলছ বা এই লিপিড দে আৰ বেচিকেলি বায়ো ম্যাক্ৰোমলিকুলছ মানে উইল কাম টু দিছ পইণ্ট লিপিডৰ কথা আমি পিছত আকৌ বেছিকৈ ভালকৈ এক্সপ্লেইন কৰিম তো প্ৰথমতে আমি চিম্পলি আমি উই শুড বি ভেৰি ক্লিয়াৰ এবাউট দিছ যে কোনবিলাক বায়ো মাইক্ৰোমলিকুলছ আৰু কোনবিলাক বায়ো ম্যাক্ৰোমলিকুলছ এই বস্তুটো আমাৰ ক্লিয়াৰ হ'ব লাগিব তো এইখিনি নিশ্চয় আমি বুজি পালোঁ আচ্ছা এতিয়া আমি আৰু এটা কথা আমি মন দিব লাগে সেই কথাটো এইটো যে আমাৰ যিটো মানে কি কৈছোঁ যে যিটো চেল বা যিটো চেলুলাৰ পুল সেই চেলুলাৰ পুলত কেৱল মানে অৰ্গেনিকেই নাথাকে কেৱল অৰ্গেনিক কম্পাউণ্ডছ যিবোৰক আমি বায়োমলিকুলছ বুলি কৈছোঁ সেইবোৰেই নাথাকে
তাৰে লগতে আমি কি পাম ইনঅৰ্গেনিক কম্পাউণ্ডছ কিছুমানো আমি পাম আৰু এই ইনঅৰ্গেনিক কম্পাউণ্ডছবিলাক ফৰ্ম কৰা আমি কি পাম ইনঅৰ্গেনিক এলিমেণ্ট কিছুমান পাম যিবোৰক আমি মৌল বুলি কওঁ চ' উই আৰ গোয়িং টু হেভ দিজ ইনঅৰ্গেনিক এলিমেণ্টছ আমি ইনঅৰ্গেনিক এলিমেণ্টছবিলাক পাম আৰু নৰ্মেলি আমি যিবোৰ ইনঅৰ্গেনিক এলিমেণ্টছ আমি পাওঁ এই ইনঅৰ্গেনিক এলিমেণ্টছবিলাক মানে আইচলেট কৰাৰ কাৰণে আমাৰ কিছুমান এক্সপেৰিমেণ্ট আছে কেনেকৈ আমি ডাইৰেক্টলি ইনঅৰ্গেনিক এলিমেণ্টবিলাক পাব পাৰোঁ তাৰ এটা এক্সপেৰিমেণ্ট আমাৰ মানে NCERT-ত দিয়া আছে যিটো কেনেকৈ কৰা হয় মই এইটো অকণমান ক'ব খুজিছোঁ তোমালোকক যে আচলতে এই প্ৰচেছটো এনেকুৱা যিকোনো এটা এনিথিং এইটো তাৰমানে এইটো আমি এটা ড্ৰাই ৱেইট লৈছোঁ তাৰমানে এইটো এটা শুকান মানে এটা ড্ৰাই এক্সপেৰিমেণ্ট কিয় ড্ৰাই এক্সপেৰিমেণ্ট বুলি কৈছোঁ কাৰণ আগৰ যিটো এক্সপেৰিমেণ্ট আছিলে এইটো ৱেইট এক্সপেৰিমেণ্ট আছিলে এইটো এটা ডাইৰেক্টলি আমি কিবা কিবি চলিউশ্যন বনাইছিলোঁ সেই চলিউশ্যনত আকৌ নাইলন ক্লথ দি পেলাই আমি ছেপাৰেট কৰিছিলোঁ বাট দিছ ইজ নট গোয়িং টু বি দ্য চিমিলাৰ এক্সপেৰিমেণ্ট ডেট উই হেভ ডান ইট উড বি এ ডিফাৰেণ্ট এক্সপেৰিমেণ্ট ডেফিনেটলি এইটো এটা বেলেগ এক্সপেৰিমেণ্ট য'ত আমি কৰিছোঁ কি যে ইভাপৰেট কৰিছোঁ যেনে আমি গছৰ পাত কিছুমান লৈছোঁ বা এটুকুৰা মাংস লৈছোঁ লৈ পেলাই জাষ্ট এইটো এটা ইভাপৰেট কৰিছোঁ ইভাপৰেশ্যনটো ড্ৰাই ৱেইট আমি মানে যিকোনো এটা গৰম কৰা বস্তু এটাত সোমাই লৈ পেলাই আমি তাক ইভাপৰেট কৰিছোঁ আৰু ইভাপৰেট কৰোঁতে আমি দেখা পাইছোঁ যিটো ৱাটাৰ মলিকুল এই ৱাটাৰ মলিকুলবিলাক কি হৈছে বাহিৰত এনেকৈ ওলাই গৈছে ৱাটাৰ মলিকুলবিলাক বাহিৰত ওলাই গৈছে ইভাপৰেট হৈ গৈছে আৰু যেতিয়া গৰম কৰিছোঁ ইভাপৰেট হৈ গৈছে এতিয়া ফাইনেলি যদি আমি এনেকৈ গৰম কৰি পেলাই তাক যদি বহুত বেছি গৰম কৰোঁ আকৌ যদি আমি একেবাৰে পুৰি পেলাওঁ তাৰমানে ইফ দ্য টিছু ইজ কমপ্লিটলি বাৰ্ণ্ড যদি টিছুটো কমপ্লিটলি বাৰ্ণ কৰি দিলে আল্টিমেটলি কাৰ্বন মলিকুলবিলাক ইয়াতে কি হ'ব যে ইয়াতে থকা এই পাতটোত থকা গছৰ পাতটোত থকা যিমানবিলাক বা যিকোনো এনিমেল টিছু এটাত থকা যিমানবিলাক কাৰ্বন সেই কাৰ্বনবিলাক কি হ'ব নিশ্চয় অক্সিজেনৰ লগত লগ হৈ পেলাই মানে কি হ'ব যে কাৰ্বন ডাই অক্সাইড সৃষ্টি হ'ব যিটোক আমি কওঁ কি ধোঁৱা বুলি যিটো কওঁ তাৰমানে যিটো স্ম'ক সেই বস্তুটো কাৰ্বন ডাই অক্সাইড কাৰণ ইয়াৰ পৰা ওলোৱা কাৰ্বনটোৱে গৈ পেলাই কি কৰিছে অক্সিজেনৰ লগত লগ হৈছে কাৰ্বন ইজ অক্সিডাইজড এণ্ড ফাইনেলি CO2 কাৰ্বন ডাই অক্সাইড ইজ প্ৰডিউচড এণ্ড তাৰ লগতে আকৌ কি হৈছে যে ৱাটাৰ ভেপাৰবিলাকো পানীটো আল্টিমেটলি কি হৈছে বাহিৰত ওলাই গৈছে তো এই গোটেইখিনি ওলাই যোৱাৰ পাছত যিটো ৰিমেইনিং পৰ্চন ইয়াতে যিটো ৰিমেইনিং পৰ্চন সেইটোক আমাৰ এজ বুলি কৈছোঁ চ' দেট ইজ ইটছ লাইক এইটো হৈছে কি যে ছাই যিটো তাৰমানে যিটো শুকান তোমাৰ গোটেই বস্তুটো মানে বস্তুখিনি যিখিনি আমাৰ ইয়াতে ৰৈ গ'ল তাৰমানে এই বস্তুটো এই ঠাইখিনিত বা এইখিনি বস্তুত আমি কি পাইছোঁ যে ইয়াতে আমি দেখিছোঁ যে দেয়াৰ ইজ ন' অৰ্গেনিক এলিমেণ্ট লাইক কাৰ্বন ইয়াতে কোনো মানে ডাইৰেক্টলি অৰ্গেনিক এলিমেণ্ট নাই কিন্তু চাইণ্টিষ্টবিলাকে দেখা পাইছে কি যে ইয়াতে বেলেগ বেলেগ ইনঅৰ্গেনিক এলিমেণ্ট আছে আৰু সেইবোৰ হৈছে কি কেলছিয়াম এইটো এটা কেলছিয়াম বা মেগনেছিয়াম বা কিছুমান এচিড চলিবল ইনঅৰ্গেনিক কম্পাউণ্ডো আছে লাইক ছালফেট লাইক ফছফেট এতিয়া ধৰা ছালফেট বুলি ক'লে আমি জানো বেলেগ বেলেগ ছালফাৰ বা অক্সিজেনৰ এটা কম্বিনেশ্যন বা ফছফেট বুলি ক'লে আমি জানো ফছফৰাছ বা অক্সিজেন তো গতিকে আমি দেখিছোঁ কি যে দিজ আৰ অল ইনঅৰ্গেনিক এলিমেণ্টছ দিজ আৰ অল ইনঅৰ্গেনিক এলিমেণ্টছ এণ্ড ইনঅৰ্গেনিক কম্পাউণ্ডছ ডেট আৰ অলছ' প্ৰেজেণ্ট ইন এ লিভিং টিছু তো আমি ক'ব পাৰোঁ যে বায়'মলিকিউলছ বুলি ক'লে বা যিটো লাইফ ফৰ্মিং মলিকিউলছ বুলি যদি কওঁ দেন ডেফিনেটলি আমাৰ দুটা মানে কথা মনলৈ আহিছে এটা হৈছে কি য'ত নেকি আমি কি পাম যে ইনঅৰ্গেনিক কনষ্টিটুৱেণ্টছ আমি পাম ইনঅৰ্গেনিক কনষ্টিটুৱেণ্টছ আমাৰ থাকিব কোনবিলাক লাইক ছ'ডিয়াম লাইক পটাছিয়াম কেলছিয়াম মেগনেছিয়াম ৱাটাৰ দেন কম্পাউণ্ডছ লাইক NaCl তো এনেকুৱা এখন লিষ্ট আমাৰ NCERT-ত দিয়া আছে এণ্ড দিজ আৰ অল ইনঅৰ্গেনিক কনষ্টিটুৱেণ্টছ অফ লিভিং টিছুজ এণ্ড দিজ কনষ্টিটুৱেণ্টছ আৰ অলছ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট কাৰণ ছ'ডিয়াম পটাছিয়াম কেলছিয়াম এই গোটেই ইনঅৰ্গেনিক মানে উপাদানবিলাক
আমাৰ শৰীৰৰ কাৰণে অত্যন্ত জৰুৰী আৰু এই কথাকেইটা আমি সেইকাৰণে মনত ৰাখিব লাগিব ছ'ডিয়াম পটাছিয়াম কেলছিয়াম মেগনেছিয়াম ৱাটাৰ NaCl এইখিনি আমি মনত ৰাখিব লাগিব দিজ আৰ অল ইনঅৰ্গেনিক কম্পাউণ্ডছ তাৰে লগতে আমি আকৌ এটা বস্তু চাব লাগিব যে আমাৰ কি হৈছে বডিত যদি চাওঁ এই লিষ্টখন তেতিয়া দেখিম যে কেইটামান এলিমেণ্ট আমাৰ বডিত আছে আৰু এই এলিমেণ্টকেইটা মানে পাৰ্চেণ্টেজ ৱেইট হিচাপে আমাক লাগিব তাৰমানে যে এই এলিমেণ্টকেইটা কি হৈছে যে দিজ এলিমেণ্টছ আৰ প্ৰেজেণ্ট both in দুটা কথা আছে চাবা দেই এই এলিমেণ্টছবিলাক আমাৰ ক'ত আছে যে আৰ্থ ক্ৰাষ্টত আছে দে আৰ প্ৰেজেণ্ট ইন আৰ্থছ ক্ৰাষ্ট অৰ্থাৎ পৃথিৱীখনত মাটিত বা আমি যিটো ভূপৃষ্ঠ বুলি কওঁ সেই আৰ্থৰ বা পৃথিৱীখনত বা মাটিত মিহলি হৈ আছে আৰু এই এলিমেণ্টবিলাক ক'ত আছে আমাৰ হিউমেন বডিটো আছে এতিয়া আমি যদি হিউমেন অৰ্থাৎ মানুহৰ বডিত যিটো এলিমেণ্ট আছে এইটো আল্টিমেটলি ক'ত আছে আৰ্থৰ ক্ৰাষ্টতো আছে পৃথিৱীখনতো আছে আৰু আমাৰ মানে দেহতো আছে এতিয়া কোনবিলাক আছে এতিয়া আমি যদি চাওঁ যে আটাইতকৈ বেছিকৈ মানুহৰ বডিত কোনটো আছে লেট আছ ফাৰ্ষ্ট ট্ৰাই টু ফাইণ্ড আউট দ্য এলিমেণ্ট হুইচ ইজ প্ৰেজেণ্ট মানে এবাণ্ডেণ্টলি তুমি ক'ব পাৰা যে আটাইতকৈ বেছিকৈ কোনটো আছে কোনটো এলিমেণ্ট আছে আৰু আমি জানো যে দ্যাট ইজ অক্সিজেন তো এই অক্সিজেনটো আমাৰ বডিত কি আছে আটাইতকৈ বেছিকৈ আছে বা ড্ৰাই ৱেইট হিচাপে যদি চাওঁ আমি পাৰ্চেণ্টেজ ৱেইট যদি চাওঁ তেতিয়া আমি দেখিম যে ইট ইজ 95 তো তাৰমানে আমাৰ বডিৰ মানে এনেকৈ আমি ক'ব পাৰোঁ ইট ইজ 9.5 নট 95 যে আমাৰ বডিৰ 9.5% ৱেইট অফ হিউমেন বডি মানে আমাৰ বডিৰ মুঠ ওজনৰ 9.5% এইটো আচলতে অক্সিজেন তাৰ পাছত যদি আমি চাওঁ যে কাৰ্বন তাৰ নেক্সটটো আছে কিমান যে দ্যাট ইজ 18.5% তাৰ পাছত আহিলে আমাৰ এক মিনিট অকণমান ভুল হৈছে এইটো নহয় আমাৰ প্ৰথম অক্সিজেনটো আছে আমাৰ ইয়াতে দিয়া আছে অক্সিজেন আছে এইটো বেছি আছেতো চবতকৈ ইমান কম নহয় এইটো 65 চ' ইট ইজ 65 আমাৰ মানে পাৰ্চেণ্টেজ বডি ৱেইট 65% আমাৰ বডিৰ গোটেই ৱেইটৰ 65% অক্সিজেনৰ কাৰণে হৈছে তাৰ পাছত আহিলে আমাৰ কাৰ্বন আৰু কাৰ্বনটো 18.5% তাৰ পিছত আহিছে আমাৰ হাইড্ৰজেন হুইচ ইজ ইকুৱেল টু 9.5% অফ আৱাৰ বডি ৱেইট দেন কামছ 3.3% দ্যাট ইজ নাইট্ৰজেন তো আমি এইকেইটা মনত ৰাখিব লাগিব তো আমাৰ বডিত আচলতে অক্সিজেনৰ যিটো ড্ৰাই ৱেইট এইটো আটাইতকৈ বেছি পাৰ্চেণ্টেজ হিচাপে হুইচ ইজ অলমষ্ট ইকুৱেল টু 65% যিটো সাংঘাতিকভাৱে বেছি আকৌ মানে ইমানখিনি বেছি যে পৃথিৱীত মানে যিটো আমাৰ আৰ্থৰ ক্ৰাষ্টত যিমান আছে অৰ্থাৎ 46.6 আছে আমাৰ পৃথিৱীত বা আমাৰ যিটো মানে ভূপৃষ্ঠত বা আৰ্থছ ক্ৰাষ্টত সেইটো আছে কিমান 46.6 বাট ইন হিউমেন বডি ডেট ইজ 65 তো দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট তেনেকৈ কাৰ্বন যদি আমি চাওঁ মানে পাৰ্চেণ্টেজ ৱেইট পৃথিৱীত কিমান আছে একেবাৰে নেগলিজিবল বহুত কম থাকিব নোৱাৰে আচলতে কাৰ্বন যদি ইয়াতকৈ অকণমানো বেছি হৈ যায় তেতিয়াহ'লে বহুত ডেঞ্জাৰাছ কথা হ'ব কাৰণ আমি জানো যে প্লেণ্টবিলাকে কাৰ্বন ডাই অক্সাইডটো বা কাৰ্বনটো কি কৰি ৰাখে সি এবজৰ্ভ কৰে কিন্তু মানুহৰ বডিত যদি আমি চাওঁ যে আমাৰ বডিত আচলতে বায়'মলিকুলছ খুব ইম্পৰ্টেণ্ট কাৰ্বনটো আৰু কাৰ্বনৰ ৱেইটটো হৈছে পাৰ্চেণ্টেজ ৱেইটটো ইট ইজ 18.5 তো হাইড্ৰজেন যদি আমি চাওঁ হাইড্ৰজেনো তেনেকৈ পাৰ্চেণ্টেজ ৱেইট বহুত কম কিন্তু আমাৰ এইটো 9.5 আছে তাৰপিছত নাইট্ৰজেন আছে বাকী এনেকৈ অন্যবিলাকো কি আছে আমাৰ বডিত আছে গতিকে আমি তাৰ পাছত যদি আমি চাওঁ যে কেলছিয়াম যদি আমি চাওঁ এইটো আছে কেলছিয়াম আমাৰ এইটো হৈছে আমাৰ বডিত আছে 1.5 কিন্তু কেলছিয়াম আকৌ নেচাৰত আৰ্থৰ ক্ৰাষ্টত কিন্তু আকৌ কি হৈছে যে কেলছিয়ামৰ মানে যিটো এমাউণ্ট ডেট ইজ মোৰ আৰ্থৰ ক্ৰাষ্টত কিন্তু আমাৰ কেলছিয়ামটো কি হৈছে বেছিকৈ আছে
অৰ্থাৎ আমাৰ বডিত কেলছিয়ামতকৈ পৃথিৱীত পৃষ্ঠত কি আছে কেলছিয়ামটো বেছি আছে তেনেকৈ আমি যদি চাওঁ ছালফাৰটো দুফালে একে আছে তাৰপিছত যদি এনে অৰ্থাৎ ছ'ডিয়াম যদি চাওঁ ছ'ডিয়ামটো আমাৰ মানুহৰ বডিত কি আছে ইট ইজ জাষ্ট 0.2% অত্যন্ত কম কিন্তু আমাৰ ইয়াতে পাৰ্চেণ্টেজ ৱেইট হিচাপে যদি আমি চাওঁ ছ'ডিয়ামক চ' দেট ইজ অলমষ্ট ইকুৱেল টু 2.8 তো আমি এই ধৰণে এইকেইটা বস্তু আমি মনত ৰাখিব লাগিব অৰ্থাৎ মানুহৰ বডিত পাৰ্চেণ্টেজ ৱেইট যদি আমি এইফালৰ পৰা চাওঁ অক্সিজেনৰ আটাইতকৈ বেছি তাৰপিছত কাৰ্বন আহিব তাৰপিছত হাইড্ৰজেন আহিব তাৰপিছত নাইট্ৰজেন আহিব আৰু যদি আমি মানে ইনঅৰ্গেনিক ইলিমেণ্ট হিচাপে যিকেইটা আমি পাইছোঁ কেলছিয়াম এইটো বেছিকৈ আছে তাতকৈ আৰু অলপ কম আছে ছালফাৰ তাতকৈ অলপ কম আছে ছ'ডিয়াম তাতকৈ আৰু কম আছে কি মেগনেছিয়াম গতিকে এই ধৰণে কিন্তু আমাৰ এই লিষ্টখন আমি কিন্তু মনত ৰাখিব লাগিব আমাৰ মানুহৰ গোটেই টোটেল বডিত যিবিলাক ইলিমেণ্ট তাৰমানে আৰু আৰ্থৰ ক্ৰাষ্টত যিকেইটা ইলিমেণ্ট এইকেইটা আমি এনেকৈ মনত ৰাখিব লাগিব তাৰমানে তো কোনকেইটা বেছি আছে আমাৰ বডিৰ আটাইতকৈ বেছি কোনটো আছে ছেকেণ্ডত কোনটো আছে থাৰ্ডত কোনটো আছে ফ'ৰ্থত কোনটো আছে আৰু যিবোৰ ইনঅৰ্গেনিক ইলিমেণ্ট এই ইনঅৰ্গেনিক ইলিমেণ্টৰ মানে পাৰ্চেণ্টেজ ৱেইট কেইটাও আমি মনত ৰাখিব লাগিব বিশেষকৈ আমি যিকেইটা ইয়াতে ডিছকাছ কৰিছোঁ তো এইকেইটা হৈছে আমাৰ ইনঅৰ্গেনিক কনষ্টিটুৱেণ্টছ এতিয়া এভাৰেজ কম্পজিশ্যন বুলি এটা বস্তু আমাৰ NCERT দিয়া আছে যে মানে এটা লিভিং চেলৰ এভাৰেজ কম্পজিশ্যন কিমান আছে আমি যদি চাওঁ এটা চেলৰ ভিতৰত যদি আমি চাওঁ এতিয়া আমি যিকেইটা ইয়াতে ডিছকাছ কৰিম এইকেইটা আমাৰ এটা চেলত থকা মানে আমি গোটেই বডিৰ এণ্টায়াৰ বডিৰ মানে কথাবিলাক আমি কনচিডাৰ কৰাৰ বিপৰীতে আমি এটা যদি চেলৰ কথা কনচিডাৰ কৰোঁ এভাৰেজ কিমান আছে যে তাতে আমি জানো যে পানী অৰ্থাৎ পানীৰ পৰিমাণ এইটো আটাইতকৈ বেছি 70 to 90% পানী আমি জানো H2O অৰ্থাৎ ইয়াতে আমাৰ হাইড্ৰজেন আৰু অক্সিজেন মিলি পেলাই ৱাটাৰ হৈছে আৰু এই ৱাটাৰটো চ' দিজ আৰ অল কম্পাউণ্ডছ আৰু এইবোৰ আছিলে ইলিমেণ্ট ডিফাৰেঞ্চটো এইটো যে ইলিমেণ্টবিলাক বুলি যদি দিয়ে আমাক হিউমেন বডিৰ ইলিমেণ্টবিলাক যিবিলাক আছে সেইবোৰ হৈছে এইবিলাক হিউমেন বডিত থকা ইলিমেণ্টবিলাক আৰু যদি আমাক এটা চেলত থকা যদি মানে কম্পজিশ্যন যদি সোধে তো এটা চেলৰ কম্পজিশ্যন বুলি ক'লে আমি মানে ইনঅৰ্গেনিক অৰ্গেনিক দুয়োটাই আমি কৈছোঁ আৰু সেই এটা চেলৰ যিটো কম্পজিশ্যন সেইটোৰ ভিতৰত যদি আমি চাওঁ পানীৰ পৰিমাণটো ৱাটাৰৰ পৰিমাণটো আমাৰ চবতকৈ বেছি 70 to 90% প্ৰ'টিন আটাইতকৈ তাত মানে নেক্সট আছে প্ৰ'টিনটো বহুতখিনি 10 to 15% আমাৰ প্ৰ'টিন তাৰপাছত কাৰ্বহাইড্ৰেট 3% লিপিড কম নিউক্লিক এচিড 5 to 7% কাৰণ আমি জানো DNA RNA গোটেই নিউক্লিক এচিড আমাৰ আছে DNA RNA এইটো নিউক্লিক এচিড বুলি কোৱা হয় এইটোৱে আমাৰ চেলৰ 5 to 7% কম্পজিশ্যন মানে চাব গ'লে আমাৰ কোনে কণ্ট্ৰল কৰিছে বা কোনে আছে কাৰ আছে এইটো DNA আৰু RNA আৰু যিবোৰ আয়ন আছে আমাৰ বিভিন্ন আয়ন আছে আমাৰ বডিত মানে চেলৰ ভিতৰত আৰু লাইক মানে সেই Na+ বা K+ Cl- এনেকুৱা বেলেগ বেলেগ আয়ন আছে আৰু সেই আয়নবিলাকৰ পৰিমাণটো অত্যন্ত কম হুইচ ইজ নেগলিজিবল ভেৰি নেগলিজিবল আৰু তাৰ যদি আমি এভাৰেজ কম্পজিশ্যন যে কিমানখিনি আছে টোটেল সেই কম্পজিশ্যনটো বা সেই এমাউণ্টটো যদি আমি উলিয়াওঁ ডেট ইজ অলমষ্ট জাষ্ট 1% তো এইটো আমাৰ কাৰণে খুব ইম্পৰ্টেণ্ট যে আটাইতকৈ বেছি আছে ৱাটাৰ দেন নেক্সট বায়'মলিকুল ইজ প্ৰ'টিন হুইচ ইজ দ্য ছেকেণ্ড হায়েষ্ট কম্পজিশ্যন present in a cell, then the third is carbohydrate, then fourth is lipid, then nucleic acid. So these are all is a Sawami protein, carbohydrate, lipid and nucleic acid. So all these are biomacromolecules. Water is inorganic, jitu ami inorganic constituents buli koisu, and ions are also inorganic. To ebor inorganic constituents, to inorganic constituent hisabe panir poriman to beshi, kintu baki organic constituent hisabe ami এই যিকেইটা আছে এইকেইটাৰ কথা আমি মনত ৰাখিব লাগিব তো গতিকে আমি এইখিনিলৈকে মানে আমি বায়'মলিকুলছৰ আমি খুব ইম্পৰ্টেণ্ট মানে কথা কিছুমান আমি পঢ়িলোঁ এই চাৰ্টবিলাকত আমাৰ দিয়া আছে এইখিনি বস্তু তো আমি চাব লাগিব এতিয়া আমি এটা বেলেগ টপিকত আহিছোঁ আৰু সেইটো হ'ল যে আমি ডিছকাছ কৰিম এতিয়া এই যে আমি মাইক্ৰ'মলিকুলছবিলাক বা বায়'মেক্ৰ'মলিকুলছবিলাক যে আমি পালোঁ সেইটোৰ পৰা আমি ডিছকাছ কৰিম যে প্ৰথম আমি ডিছকাছ কৰিম এমিনো এচিডটো আমি এতিয়া ডিছকাছ কৰিম
আৰু আমি জানো যে এই এমিনো এচিডবিলাক আমি চবেই জানো যে দে আৰ দ্য প্ৰথমতে বিল্ডিং ব্লকছ, দে আৰ দ্য বিল্ডিং ব্লকছ অফ প্ৰ'টিন। এইটো কমন কথা এটা। আৰু বিল্ডিং ব্লকছ অফ প্ৰ'টিন মানে আমি প্ৰ'টিনটোক যদি পলিমাৰ বুলি কওঁ, দেন এমিনো এচিডছ আৰ ডেফিনেটলি দ্য মনোমাৰ্ছ। এতিয়া আমি এই এমিনো এচিডৰ যিটো ষ্ট্ৰাকচাৰ, সেই ষ্ট্ৰাকচাৰটো আমি জানিব লাগিব। এমিনো এচিডৰ এটা প্ৰপাৰ্টি আমাক দিয়া আছে, সেই প্ৰপাৰ্টিটো আমি জানিব লাগিব। তো প্ৰথমতে ফাৰ্ষ্ট অফ অল আমি এমিনো এচিডৰ কি কৰিম যে এটা ষ্ট্ৰাকচাৰ আমি ড্ৰ কৰিম। এমিনো এচিডটো জেনেৰেলি দুটা টাৰ্ম আছে, এটা হৈছে মানে দুই ধৰণে কৈছে, এটা হৈছে এমিনো, আনটো কৈছে এচিড। এতিয়া এমিনো বুলি ক'লে আমি কি কৰিম যে এমিনো তাৰমানে NH2 এই গ্ৰুপটো আমাৰ আহিব। এমিনো মানে হৈছে NH2 গ্ৰুপটোৰ কথা কৈছে। আৰু এই গ্ৰুপটোৰ লগতে আৰু এটা বস্তু আছে এচিড, তাৰমানে কাৰ্বক্সিলিক এচিড COOH। আৰু দুটা বস্তু থাকিব, এটা হৈছে হাইড্ৰজেন আৰু আনটো হৈছে R। চ' এই ষ্ট্ৰাকচাৰটো আমি চবে মন দিব লাগিব যে এমিনো এচিডটো গঠন হ'ব লাগিলে এটা এমিনো গ্ৰুপ আছে, এইটো এমিনো গ্ৰুপ, এইটো হৈছে আমাৰ এমিনো গ্ৰুপ। আৰু ইফালে অন্য এটা গ্ৰুপ আছে, এই গ্ৰুপটোক আমি কৈছোঁ কি কাৰ্বক্সিলিক গ্ৰুপ। দিছ গ্ৰুপ ইজ কল্ড এজ কাৰ্বক্সিলিক গ্ৰুপ। ভালকৈ যদি লক্ষ্য কৰোঁ আমি দেখিম যে এমিনো গ্ৰুপটো এটা বেছিক গ্ৰুপ, এমিনো গ্ৰুপটো হৈছে এটা বেছিক গ্ৰুপ, আৰু কাৰ্বক্সিলিক গ্ৰুপটো হৈছে এটা এচিডিক গ্ৰুপ। এই কথাবোৰো আমি জানো। আমি আৰু এটা কথা জানো যে কি হয় যে এচিডবিলাকৰ মানে এটা টেণ্ডেঞ্চি আছে। কি টেণ্ডেঞ্চি আছে যে এচিডবিলাক যিকোনো এটা এচিডত আমাৰ কি থাকে যে প্ৰ'টন থাকে, মানে ফ্ৰী প্ৰ'টন বেছিকৈ পোৱা যায়। আৰু সেইকাৰণে অৰ্থাৎ সি প্ৰ'টনটো ৰিলিজ কৰি দিয়াৰ টেণ্ডেঞ্চি থাকে, ডিছ'চিয়েট হৈ পেলাই সি প্ৰ'টনটো ৰিলিজ কৰে এচিডবিলাকে। আৰু বেছবিলাকে কি কৰে যে বেছবিলাকৰ আকৌ সেই প্ৰ'টনটো একচেপ্ট কৰা টেণ্ডেঞ্চি থাকে। কাৰণ বেছবিলাকৰ হয় কি যে দে আৰ এনায়নবিলাকৰ যিটো ৱেটছ নিগেটিভ বুলি যিটোক আমি জানো, তো সি যিহেতু এনায়ন, গতিকে এনায়ন থাকিলে তাক নিশ্চয় কি লাগিব, পজিটিভ চাৰ্জ লাগিব। গতিকে এচিডবিলাকে নিজে ডিছ'চিয়েট হৈ পেলাই কি কৰে, প্ৰ'টনটো ৰিলিজ কৰা টেণ্ডেঞ্চি থাকে। আকৌ বেছবিলাকৰ কি হয় যে এনায়ন, গতিকে সি প্ৰ'টনটো তাৰ একচেপ্ট কৰা টেণ্ডেঞ্চি থাকে। তো এই দুটা কথা আমি অলৰেডি জানো। কিয় কৈছোঁ এই দুটা কথা? বিকজ উই আৰ গোয়িং টু ইউজ দিছ কনচেপ্টছ। আমি এই কনচেপ্টবিলাক এমিনো এচিডৰ মানে ইয়াৰ প্ৰপাৰ্টি বা এনেকুৱা কিছুমান কথাত আমি এই কনচেপ্টটো ইউজ কৰিব লাগিব। গতিকে এমিনো এচিডৰ যিটো ষ্ট্ৰাকচাৰ, সেই ষ্ট্ৰাকচাৰটো এটা ডেফিনিশ্যন আছে। কি ডেফিনিশ্যন আছে? যে এমিনো এচিডবিলাক দে আৰ বেচিকেলি ছাবষ্টিটিউটেড মিথেন। দে আৰ ছাবষ্টিটিউটেড মিথেন। আমাৰ মিথেনৰ যিটো ষ্ট্ৰাকচাৰ আছিলে, যে মিথেনটো এনেকুৱাকৈ আমি লিখোঁ CH4, এনেকুৱা ধৰণৰ আছিল। এতিয়া হোৱাই এমিনো এচিডছ আৰ ছাবষ্টিটিউটেড মিথেন? কাৰণ এমিনো এচিডৰ এই হাইড্ৰজেনটোক বাহিৰে, এই হাইড্ৰজেনটোক বাদ দি পেলাই বাকী গোটেই গ্ৰুপকেইটা এইটো চ' অল দিজ গ্ৰুপছ আৰ বিং ছাবষ্টিটিউটেড। মানে এই গ্ৰুপবিলাকত যিটো হাইড্ৰজেন আছিলে, সেই হাইড্ৰজেনটোক প্ৰতিস্থাপিত কৰা হৈছে বেলেগ গ্ৰুপবিলাকৰ দ্বাৰা। ইয়াতে থকা হাইড্ৰজেনটোৰ লগত আকৌ নাইট্ৰজেন আহিলে বা কিবা কিবি নতুন গ্ৰুপ এটা আহিলে, R গ্ৰুপ, COH গ্ৰুপ। চ' দিজ আৰ অল ছাবষ্টিটিউটেড গ্ৰুপ, য'ত কি হৈছে যে হাইড্ৰজেনটোক প্ৰতিস্থাপিত কৰি পেলাই এটা বেলেগ নতুনকৈ আৰু বেলেগ বেলেগ বস্তু আহি হাইড্ৰজেনটোৰ লগত লগ হৈছে, যিটো এটা ছাবষ্টিটিউটেড ফৰ্মত আছে। এতিয়া আৰু এটা বস্তু আছে, সেইটো হ'ল কি, এই যে R বুলি যে আমি কৈছোঁ, এই R গ্ৰুপটোক আমি এটা মানে বেলেগ নামেৰে বুজোঁ। এই R গ্ৰুপটো হৈছে কি যে ভেৰিয়েবল গ্ৰুপ।
So this is variable group. Now why this is called variable? কাৰণ এই R গ্ৰুপটো কি হয় যে চেঞ্জ হয়, বেলেগ বেলেগ হ'ব পাৰে। R গ্ৰুপটো বেলেগ বেলেগ হ'ব পাৰে। কেনেকুৱা বেলেগ বেলেগ হ'ব পাৰে যে R গ্ৰুপটো হয়তো মিথাইল গ্ৰুপ এটা হ'ব পাৰে, বা তুমি ক'ব পাৰা যে ইট মে বি এন এচিডিক গ্ৰুপ, এইটো এটা এচিডিক গ্ৰুপ হ'ব পাৰে, বা এটা বেচিক গ্ৰুপ হ'ব পাৰে, বা এৰোমেটিক গ্ৰুপ হ'ব পাৰে। তাৰমানে আমি দেখিছোঁ যে এটা এমিনো এচিডৰ তিনিটা বস্তু দে উইল বি ৰিমেইনিং দ্য ছেইম। তিনিটা বস্তু কি হৈ আছে যে একে আছে। এমিনো গ্ৰুপ ইজ অলৱেজ ছেইম, কাৰ্বক্সিলিক গ্ৰুপ ছেইম, হাইড্ৰজেন একে আছে, বাট ডিফাৰেঞ্চ ইজ দিছ ইজ এ ভেৰিয়েবল। যিটো কৈছোঁ আমি এই আৰ গ্ৰুপটো বা ভেৰিয়েবল গ্ৰুপটো কি হ'ব, বদলি থাকিব। ইট ইজ গোইং টু বি চেঞ্জড। সেই আৰ গ্ৰুপটো বেলেগ বেলেগ হ'ব, মিথাইল হ'ব পাৰে, এচিডিক হ'ব পাৰে, বা বেচিক হ'ব পাৰে, এৰোমেটিক হ'ব পাৰে, বেলেগ বেলেগ ধৰণৰ হ'ব। এণ্ড একৰ্ডিংলি তাৰ লগে লগে আমি দেখিম কি যে এমিনো এচিডবিলাক কি হ'ব, যে উইল হেভ ডিফাৰেণ্ট ক্লাছেছ অফ এমিনো এচিডছ, উইল হেভ ডিফাৰেণ্ট টাইপছ অফ এমিনো এচিডছ, এণ্ড হাউ ডু উই ডিটাৰমাইন দ্য টাইপ অফ এমিনো এচিড, কেনেকৈ আমি এমিনো এচিডৰ টাইপবিলাক ডিটাৰমাইন কৰিম, বাই নয়িং দ্য পজিশ্যন অফ আৰ। এই আৰ পজিশ্যনটো আমি গম পাই যে আৰটো আচলতে কি, যে মিথাইল আছে নে এচিডিক গ্ৰুপ আছে নে বেচিক গ্ৰুপ আছে নে এৰোমেটিক গ্ৰুপ আছে। এই গোটেই কথাবিলাক আমি মানে আৰ গ্ৰুপৰ বিষয়ে আমি নলেজটো ল'ম, আৰু লৈ পেলাই আমি এমিনো এচিডবিলাকক কি কৰিম, যে উই আৰ গোইং টু ক্লাছিফাই এমিনো এচিডছ ইনটু ডিফাৰেণ্ট গ্ৰুপছ। তো প্ৰথমতে আমি জানিব লাগিব যে এমিনো এচিডবিলাক আচলতে কি। যে এইটো আমি ক'লোঁ যে দে আৰ ছাবষ্টিটিউটেড মিথেন উইথ এমিনো গ্ৰুপ, দেন কাৰ্বক্সিলিক গ্ৰুপ এণ্ড এ ভেৰিয়েবল আৰ গ্ৰুপ লিংক টু এ চেণ্ট্ৰেল কাৰ্বন এটম কল আলফা কাৰ্বন। এই যিটো চেণ্ট্ৰেল কাৰ্বন, এইটোক আমি আলফা কাৰ্বন বুলি আমি ক'ম। যিটো চেণ্ট্ৰেল কাৰ্বন, যিটো চেণ্ট্ৰেলি কাৰ্বন, য'ৰ লগত চাৰিটা মানে বেলেগ বেলেগ পজিশ্যনত চাৰিটা গ্ৰুপ আছে, সেই কাৰ্বনটোক আমি কি বুলি ক'ম, যে ডেট কাৰ্বন উইল বি কল্ড এজ আলফা কাৰ্বন। তো এইখিনিলৈকে আমি গম পালোঁ। এণ্ড এমিনো এচিডছ আৰ অলছ' ক্লাছিফাইড অন দ্য বেচিছ অফ দ্য নেচাৰ অফ দেয়াৰ আৰ গ্ৰুপ। আমি এমিনো এচিডৰ বেলেগ বেলেগ এতিয়া ক্লাছিফিকেশ্যনবিলাক পঢ়িম। তো এইখিনিলৈকে আমি গম পালোঁ এমিনো এচিড। এতিয়া এমিনো এচিডৰ আমি বিফ'ৰ গোইং টু দ্য ক্লাছিফিকেশ্যন অফ এমিনো এচিডছ, ফাৰ্ষ্ট অফ অল মানে ইয়াৰ পাছত আমি এটা বেলেগ বস্তুলৈকে আমি যাব খুজিছোঁ, আৰু সেইটো হ'ল কি, যে এমিনো এচিডৰ এটা খুব ইম্পৰ্টেণ্ট প্ৰপাৰ্টি আছে, আৰু সেই প্ৰপাৰ্টিটো হৈছে কি, যে ফৰ্মেশ্যন অফ ডাবল আয়নিক ষ্ট্ৰাকচাৰ কল্ড জুইটাৰ আয়ন। তো আমি এই জুইটাৰ আয়নৰ বিষয়ে অলপমান কথা আমি এমিনো এচিডৰ কৈ ল'ম, আৰু তাৰ পাছত আমি এমিনো এচিডৰ যিটো ক্লাছিফিকেশ্যন সেইটোলৈকে আমি যাম। তো আমি এমিনো এচিডৰ এটা খুব ইম্পৰ্টেণ্ট প্ৰপাৰ্টিৰ কথা আমি ডিছকাছ কৰিব লৈছোঁ, আৰু সেই প্ৰপাৰ্টিটো হ'ল এইটো, যে এমিনো এচিডছ কেন ফৰ্ম ডাবল আয়নিক ষ্ট্ৰাকচাৰ কল্ড জুইটাৰ আয়ন when kept in a neutral pH solution. তো এমিনো এচিডৰ এই ইম্পৰ্টেণ্ট প্ৰপাৰ্টিটো হ'ল কি, যে ই জুইটাৰ আয়ন ফৰ্ম কৰিব পাৰে। জুইটাৰ আয়ন মানে আমি কি বুজোঁ, যে এটা ডাবল আয়নিক ষ্টেজ। চ' ইটছ এ ডাবল আয়নিক ষ্টেজ। এতিয়া কেনেকুৱা ধৰণৰ ডাবল আয়নিক ষ্টেজ, এতিয়া আমি ধৰি লৈছোঁ যে এমিনো এচিডটো আমাৰ যিটো ষ্ট্ৰাকচাৰ, মানে যিটো আমি এমিনো এচিডৰ ষ্ট্ৰাকচাৰ আমি পাইছোঁ, তো এইটো আমি জানো যে কাৰ্বন থাকিব এইফালে, ইফালে হাইড্ৰজেন, এইফালে আৰ। এতিয়া এই যিটো ষ্ট্ৰাকচাৰ, এইটো কি হয়, যে যেতিয়া নৰ্মেল পি এইচ মানে পিএইচত যেতিয়া আমি এমিনো এচিডক ৰাখোঁ, যিটো আমি ক'ব পাৰোঁ যে পি এইচ ইকুৱেল টু 7, ডেট মিনছ এমিনো এচিডক আমি যেতিয়া এটা ৱাটাৰ চলিউশ্যনত ৰাখোঁ, যিটোৰ পি এইচ নিউট্ৰেল, তাৰমানে পি এইচ যেতিয়া 7 হয়, তেতিয়া এমিনো এচিডটোৱে কি কৰে, যে সি ডাবল আয়নিক সি ষ্ট্ৰাকচাৰ ফৰ্ম কৰে। ডাবল আয়নিক ষ্ট্ৰাকচাৰ মানে কেনেকুৱা, যে আমি যিটো এমিনো এচিডৰ অলপ আগতে আমি যিটো লিখিছিলোঁ যে NH2
আৰু COOH এইটো যিটো ফৰ্ম আছিলে এই ফৰ্মটোৰ যিটো এচিডিক গ্ৰুপ আছিল অৰ্থাৎ কাৰ্বক্সিলিক এচিড গ্ৰুপ সেই এচিডিক গ্ৰুপটোৱে আমি জানো যে ই প্ৰটনটো ৰিলিজ কৰিব আৰু যিটো প্ৰটন ৰিলিজ কৰিব সেই প্ৰটনটোক আকৌ যিটো বেছিক গ্ৰুপ আছে মানে যিটো আমাৰ এমিনো গ্ৰুপ এই এমিনো গ্ৰুপটোৱে কি কৰিব যে সেই প্ৰটনটো সি কি কৰিব একচেপ্ট কৰিব আৰু যেতিয়া একচেপ্ট কৰে তেতিয়া কি হ'ব যে প্ৰটনটো ৰিলিজ কৰাৰ লগে লগে দেন ইট উইল বিকাম আমি ক'ব পাৰোঁ যে ইট উইল বিকাম COO মাইনাছ ইট উইল বিকাম CO মাইনাছ এইটো আয়নিক ফৰ্ম এনায়ন ফৰ্ম কৰিব আৰু যেতিয়া প্ৰটনটো ই একচেপ্ট কৰিব NH2ৱে যেতিয়া প্ৰটনটো একচেপ্ট কৰিব দেন ইট উইল বিকাম আমি ক'ব পাৰোঁ যে দেন ইট উইল বিকাম NH3 পজিটিভ ই NH3 প্লাছ ফৰ্ম কৰিলে চ' উই কেন চে ডেট মানে কি ক'ব পাৰোঁ যে নিউট্ৰেল যেতিয়া মিডিয়াম হয় pH = 7 যেতিয়া হয় তেতিয়া এমিনো এচিডটোৱে এটা বিশেষ ষ্ট্ৰাকচাৰ ফৰ্ম কৰে আৰু সেই ষ্ট্ৰাকচাৰটোকে আমি কৈছোঁ কি যে জুইটাৰ আয়ন অৰ্থাৎ ডাবল আয়নিক ষ্টেজ Now the question is, now if we change the pH of the medium, যদি আমি মিডিয়ামৰ pHটো যদি চেঞ্জ কৰোঁ অৰ্থাৎ যদি আমি কি কৰোঁ যে pHটো যদি pH if we make the solution alkaline যদি pHটো যদি 7তকৈ বেছি কৰি দিওঁ তেতিয়া কি হ'ব then what will be the result অবভিয়াছলি যিটো সলিউশ্যনক আমি যেতিয়া 7তকৈ মানে বেছি হ'ব pHটো তো ডেফিনেটলি দিছ সলিউশ্যন ইজ গোয়িং টু বি এ বেছিক সলিউশ্যন তেতিয়া এটা বেছিক সলিউশ্যন হ'ব আৰু আমি জানো বেছবিলাকৰ কি টেণ্ডেঞ্চি থাকে যে বেছ উইল হেভ অলৱেজ এ টেণ্ডেঞ্চি টু একচেপ্ট মোৰ এণ্ড মোৰ প্ৰটন তো যেতিয়া প্ৰটনটো একচেপ্ট কৰিব একচেপ্ট কৰা মানে কি যে এই যে ইয়াতে যে তিনিটা যে আমি প্ৰটন মানে NH3+ যে আছে তাৰমানে এই NH3+ৰ পৰা এটা প্ৰটন কি হ'ব আমাৰ সলিউশ্যনলৈকে গুচি যাব এটা প্ৰটন আমাৰ সলিউশ্যনলৈকে গুচি যাব নাযাবনে কি কৈছোঁ যে নৰ্মেল কণ্ডিশ্যনত যেতিয়া নিউট্ৰেল হৈ আছিলে তেতিয়া আমাৰ জুইটাৰ আয়ন ষ্টেজটো আছিলে মানে যিটো জুইটাৰ আয়ন ষ্টেজ অৰ্থাৎ ডাবল আয়নিক ষ্টেজটো আছিল নাও ৱেন উই চেঞ্জ দ্য মিডিয়াম pH যেতিয়া মিডিয়ামৰ pHটো আমি চেঞ্জ কৰি দিলোঁ ইট বিকামছ গ্ৰেটাৰ দেন 7 অৰ্থাৎ সলিউশ্যনটো বেছিক হৈ গ'ল আৰু বেছবিলাকৰ টেণ্ডেঞ্চি এটা থাকে যে তাক বেছি বেছি প্ৰটন লাগে আৰু সেই প্ৰটনটো এক্সট্ৰা প্ৰটনটো ক'ৰ পৰা ল'ব এমিনো এচিডে কি কৰিব এটা প্ৰটন মিডিয়ামটোক কি কৰিব এটা প্ৰটন সি দি দিব আৰু দি দিয়াৰ ফলত নাও ইট উইল বিকাম আগতে যিটো আছিলে এইবাৰ ই কি হ'ব যে নাও ইট উইল বিকাম NH2 দেন দিছ এইফালে হাইড্ৰজেন এইফালে R এইফালে COO মাইনাছ So this is another form. যদি এইটোক আমি B form বুলি কৈছিলোঁ now it is the C form. It is the C form. ক্লিয়াৰ হ'লনে কথাটো গতিকে জুইটাৰ আয়নটোৱে তৎক্ষণাত কি হ'ল যে নিজকে চেঞ্জ কৰিলে কৰি পেলাই এটা বেলেগ ফৰ্মলৈকে সি গুচি গ'ল কেতিয়া গুচি গ'ল when we change the medium pH and when we make the solution basic যেতিয়া আমি সলিউশ্যনটো নিউট্ৰেলৰ পৰা বেছিক কৰিলোঁ তেতিয়া লগে লগে জুইটাৰ আয়নটোৱে কি কৰিলে প্ৰটন এটা মিডিয়ামলৈকে এৰি দিলে এণ্ড ইট বিকামছ NH2 হৈ গ'ল এতিয়া যদি আমি উল্টাকৈ কৰোঁ ইফ উই ডু দ্য ছেম থিং বাট ইন অপজিট ডিৰেকশ্যন যদি আমি উল্টাকৈ কৰোঁ অৰ্থাৎ যদি এইবাৰ কি হয় যে আগৰটোতো গ্ৰেটাৰ দেন 7 আছিলে নাও ইফ উই মেক দ্য সলিউশ্যন pH যদি আমি লেছ দেন 7 কৰি দিওঁ 7তকৈ যদি আমি কম কৰি দিওঁ এচিডিক কৰি দিওঁ সলিউশ্যনটো আচ্ছা এচিডিক কৰি দিয়াৰ অৰ্থ কি যে ডেফিনেটলি আমি কি এড কৰিব পাৰোঁ হাইড্ৰক্লৰিক এচিড এড কৰিব পাৰোঁ এচিডিক কৰি দিলে হাইড্ৰক্লৰিক এচিড আমি ডেফিনেটলি এড কৰিব লাগিব আৰু এচিডবিলাকৰ আমি জানো যে ষ্ট্ৰং এচিড হোৱা মানে কি তাৰ সি মানে বেছিকৈ খুব সোনকালে সি ডিছ'চিয়েট হ'ব আৰু হৈ পেলাই সি কি কৰিব যে মিডিয়ামত সি কি কৰিব যে ফ্ৰী প্ৰটনবিলাক সি এৰি দিব বা ফ্ৰী প্ৰটনটো প্ৰডিউচ কৰিব তো এতিয়া মিডিয়ামত যেতিয়া এচিডিক হ'ব এচিডিক হোৱা মানে এইটো H+ প্ৰটনবিলাক ফ্ৰীলি এক্সিষ্ট কৰিব কৰাৰ লগে লগে কি হ'ব যে এই প্ৰটনটোৱে তেতিয়া লগে লগে কি কৰিব যে এমিনো এচিডে তৎক্ষণাত কি কৰিব পাৰে যে এই প্ৰটনটো কি কৰিব পাৰে একচেপ্ট কৰিব পাৰে অৰ্থাৎ এই COO মাইনাছে কি কৰিব পাৰে এই প্ৰটনটো ই
তৎক্ষণাত একচেপ্ট কৰিব পাৰে আৰু যদি একচেপ্ট কৰে দেন দিছ জুইটাৰ আয়ন উইল নাও বিকাম জুইটাৰ আয়ন যিটো আছিলে সেইটো এইবাৰ গৈ আমাৰ কি হ'ল যে এই বস্তুটো ফৰ্ম কৰিলে এইফালে এইচ এইফালে আৰ আৰু এই যে প্ৰটনটো আছিলে এই এক্সট্ৰা প্ৰটনটো ই কি কৰিলে লৈ ল'লে আৰু লৈ লোৱাৰ লগে লগে নাও ইট ইজ বিকামিং COOH তো এইটো ফৰ্ম সি প্ৰডিউচ কৰিলে আৰু যাক আমি কৈছোঁ কি যে ইট ইজ এ ফৰ্ম তো আমি clearly we can see that this change of pH of the medium মানে মিডিয়ামৰ বা যিটো এমিনো এচিড সলিউশ্যন বা যি নকওঁ কিয় আমি ইট মে বি এ ৱাটাৰ সলিউশ্যন আৰু সেই সলিউশ্যনটো নিউট্ৰেলত যেতিয়া ৰাখিম যেতিয়া নিউট্ৰেল এনভাইৰনমেণ্টত ৰাখিম অৰ্থাৎ যেতিয়া সলিউশ্যনত কোনো H+ এক্সট্ৰা H+ আয়ন বা OH নিগেটিভ আয়ন যেতিয়া নাথাকে বা এচিডিক বা বেছিক হৈ যেতিয়া নাথাকে when the solution is at a neutral phase তেতিয়া আমি জানো কি যে amino acid will form a double ionic structure which is called জুইটাৰ আয়ন তো এই বস্তুটোক আমি এনেকৈ লিখিব পাৰোঁ যে in neutral pH solution amino acids form a double ionic structure called the জুইটাৰ আয়ন তো জুইটাৰ আয়নৰ গোটেই ধাৰণাটো আমাৰ মানে নিউট্ৰেল pHত হ'ব আৰু we can definitely change the pH of the medium we can make the solution basic আমি বেছিক কৰিব পাৰোঁ এইফালে বা আমি এচিডিক কৰিব পাৰোঁ যিয়ে নকৰোঁ কিয় তো জুইটাৰ আয়ন উইল অলছ' চেঞ্জ ইটছ ষ্ট্ৰাকচাৰ মানে মূল ষ্ট্ৰাকচাৰটো চেঞ্জ নহয় কিন্তু আল্টিমেটলি এই আয়নবিলাকৰ যিটো চেঞ্জ তো যদি আমি জুইটাৰ আয়নটো যদি সলিউশ্যনটো আমি বেছিক কৰি দিওঁ জুইটাৰ আয়নটোৱে কি ক'ব NH3+ আছিলে সি প্ৰটনটো এৰি দিব আৰু সি যিহেতু প্ৰটনটো এৰি দিব আমি ক'ব পাৰোঁ যে সি এচিড হিচাপে ব্যৱহাৰ মানে নিজকে বিহেভ কৰিব কাৰণ সি প্ৰটনটো ৰিলিজ কৰি দিব আৰু যেতিয়া মানে when we make the solution when we make the medium acid then জুইটাৰ আয়ন will behave as a base ultimately আমি ক'ব পাৰোঁ জুইটাৰ আয়নটো বেছ হিচাপে বিহেভ কৰিব কিয় কাৰণ সি প্ৰটনটো তেতিয়া সি একচেপ্ট কৰিব চ' ইট উইল একচেপ্ট দেট প্ৰটন এণ্ড ইট উইল বিকাম COOH তো এই ধৰণে আমি কি কৰিব পাৰোঁ যে এমিনো এচিডৰ তিনিটা আমি এনেকুৱা ষ্ট্ৰাকচাৰেল ফৰ্ম আমি পাব পাৰোঁ আৰু NCERTত এই বস্তুটোৱে আমাক এক্সপ্লেইন কৰা আছে ফৰ্ম A ফৰ্ম আছে B ফৰ্ম আছে C ফৰ্ম আছে আৰু ইয়াৰে B ফৰ্মটোক আমি জুইটাৰ আয়নিক ফৰ্ম বুলি ক'ব পাৰোঁ তো এইখিনি হৈ গ'ল এতিয়া এটা খুব ইম্পৰ্টেণ্ট বস্তু আছে যে আমাক আৰু এটা বস্তু লাগিব এমিনো এচিডৰ সেইটো হ'ল কি যে তোমালোকে নিশ্চয় পাইছা NCERTত যে সেইটো হ'ল যে টাইপছ অফ এমিনো এচিডছ এইটো আমাক এতিয়া লাগিব তো টাইপছ অফ এমিনো এচিডছ তো এমিনো এচিডৰ কি কি টাইপ আছে আমি সেইটো চাম টাইপছ অফ এমিনো এচিডছ তো টাইপছ অফ এমিনো এচিডছ চাবলৈ যাওঁতে আমি এটা কথা মনত ৰাখিব লাগিব যে আমাৰ যিটো তাৰমানে নৰ্মেল এমিনো এচিডছ আছে চেলৰ এই এমিনো এচিডছবিলাক total number of amino acids in a cell বা in human body তো আমি এনেকৈ ক'ব পাৰোঁ in human body এইটো তোমাৰ কি হ'ব পাৰে যে ইট ইজ গ্ৰেটাৰ দেন 20 অন্য কিছুমান এমিনো এচিডো আছে এইবোৰ আমাক নালাগে NCERTত ইন ডিটেইলছ চ' ইট মে বি মোৰ দেন 20 বাট protein forming amino acids কিমান আছে অনলি 20 তো এই বস্তুটো আমি মনত ৰাখিব লাগিব যে দিয়াৰ মে বি more than 20 amino acids
present in our body, but the amino acids that will only form protein, and that is almost equal to 20, that is exactly equal to 20. আৰু এই 20টা এমিনো এচিড এনেকুৱা যিকেইটাই ডাইৰেক্টলি প্ৰটিন ফৰ্ম কৰিব পাৰে। আৰু এই এমিনো এচিড কেইটাৰ যিটো মানে যিকেইটা টাইপ আছে, আমি সেই টাইপকেইটা এতিয়া আলোচনা কৰিম আমি। যে ধৰি লৈছোঁ প্ৰথমটো আছে আমাৰ নিউট্ৰেল এমিনো এচিড। আমি কৈছোঁ কি নিউট্ৰেল এমিনো এচিড, এইটো এটা টাইপ। আচ্ছা, এই নিউট্ৰেল এমিনো এচিডবিলাকৰ যিটো মানে কি, যে আমি এটা কথা প্ৰথমতে জানিব লাগিব যে এমিনো এচিডৰ যিটো আমাৰ ষ্ট্ৰাকচাৰ আছিলে, যিটো ষ্ট্ৰাকচাৰ আমি এমিনো এচিডৰ পাইছিলোঁ, যে এমিনো এচিডৰ ষ্ট্ৰাকচাৰটো আচলতে কেনেকুৱা আছিলে, যে মাজত এটা আমাৰ আলফা কাৰ্বন আছিল, আৰু এই আলফা কাৰ্বনটোৰ কি আছিলে, যে তিনিটা গ্ৰুপ কমন। চব এমিনো এচিডতে তিনিটা গ্ৰুপ কমন আছে, NH2, then COH, then hydrogen, so these groups are common. কিন্তু এটা ডিফাৰেঞ্চ আছে, সেইটো হ'ল কি যে R গ্ৰুপ, এই R গ্ৰুপটোক আমি নাম দিছিলোঁ ভেৰিয়েবল গ্ৰুপ। এণ্ড ৱাই ইট ইজ ভেৰিয়েবল, কাৰণ বেলেগ বেলেগ এমিনো এচিডত R গ্ৰুপটো বেলেগ বেলেগ হোৱা দেখা যায়। আৰু সেইকাৰণে আমাৰ কি হৈছে, এমিনো এচিডবিলাকৰ যিটো ক্লাছিফিকেশ্যন, সেই ক্লাছিফিকেশ্যনটো কৰোঁতে আমি সদায় কেনেকৈ কৰোঁ, যে উই ক্লাছিফাই এমিনো এচিডছ অনলি অন দ্য বেচিছ অফ দ্য কেমিকেল নেচাৰ অফ দ্য R গ্ৰুপ, যিটো কথা আমি অলৰেডি ইয়াতে ক'ৰবাত লিখিও থৈছোঁ আমি। চ' উই কেন অনলি ক্লাছিফাই এমিনো এচিডছ, দে আৰ ক্লাছিফাইড অন দ্য বেচিছ অফ দ্য নেচাৰ অফ দেয়াৰ R গ্ৰুপছ। R গ্ৰুপবিলাকৰ ওপৰত ভিত্তি কৰি আমি এমিনো এচিডক কি কৰিম, যে উই আৰ গোইং টু ক্লাছিফাই দেম। কেনেকৈ ক্লাছিফাই কৰিম, যে প্ৰথম আমি পাইছোঁ নিউট্ৰেল এমিনো এচিড। নিউট্ৰেল মানে হৈছে কি, R গ্ৰুপটো এটা নিউট্ৰেল গ্ৰুপ, R গ্ৰুপটো এটা নিউট্ৰেল গ্ৰুপ। তেতিয়া তাৰ আমাৰ এক্সাম্পল আছে যে গ্লাইচিন, গ্লাইচিন বুলি এটা এমিনো এচিড আছে, ঠিক আছে। তাৰপিছত আছে এলানিন, এলানিন। তো এই ধৰণৰ এমিনো এচিডবিলাক দে আৰ জাষ্ট নিউট্ৰেল এমিনো এচিড। আমাক যদি ষ্ট্ৰাকচাৰ ৰাখিব দিয়ে গ্লাইচিনৰ, তো গ্লাইচিনৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব? গ্লাইচিনৰ আমি এটা ষ্ট্ৰাকচাৰ ৰাখোঁ। তো গ্লাইচিন, কাৰ্বন, এইটো দুইফালে, NH2, COOH, হাইড্ৰজেন, এইফালেও হাইড্ৰজেন। তো এইটো হৈছে গ্লাইচিনৰ ষ্ট্ৰাকচাৰ। মানে R গ্ৰুপটো ইয়াতে আমি কি পালোঁ, হাইড্ৰজেন পালোঁ। তো ইট ইজ গ্লাইচিন, এণ্ড ইট ইজ দ্য মষ্ট চিম্পলেষ্ট ফৰ্ম অফ এমিনো এচিড। তো আটাইতকৈ চিম্পলেষ্ট এমিনো এচিড বুলিও আমি ক'ব পাৰোঁ। চ' ইট ইজ নিউট্ৰেল, ৱাই, বিকজ হাইড্ৰজেন ইজ অলৱেজ নিউট্ৰেল। আৰু যদি তেনেকৈ আমি চাওঁ এলানিন, এলানিনৰ যদি ষ্ট্ৰাকচাৰটো যদি চাওঁ, NH2, দেন কাৰ্বন, এইফালে থাকিল আমাৰ হাইড্ৰজেন, এইফালে আহিব আমাৰ মিথাইল গ্ৰুপ, আৰু এইফালে থাকিব আমাৰ COOH, কাৰ্বক্সিলিক গ্ৰুপ। এই যে CH3 গ্ৰুপ, ইট ইজ দ্য মিথাইল গ্ৰুপ, বা যিটোক আমি R গ্ৰুপ বুলি কৈছোঁ। তো R গ্ৰুপটো এটা মিথাইল গ্ৰুপ, আৰু এইটোক আমি কি বুলি কৈছোঁ, যে ইট ইজ এলানিন, এইটো হৈছে আমাৰ এলানিন। এনেকৈ আহিব গ্লাইচিন আৰু এলানিনৰ ষ্ট্ৰাকচাৰ আমি মনত ৰাখিব লাগিব। তাৰপিছত আমাক এক্সাম্পল ধৰা 2 নম্বৰটো আৰু দিছে কি, যে এচিডিক এমিনো এচিড, এচিডিক এমিনো এচিড। তো এচিডিক এমিনো এচিড কি আছে? এচিডিক এমিনো এচিড হ'লে আমাৰ এইটো হ'ব এছপাৰ্টিক এচিড, এছপাৰ্টিক এচিড বা গ্লুটামিক এচিড, এইবিলাক গ্লুটামিক এচিড। অৰ্থাৎ R গ্ৰুপটো আমাৰ কি হ'ব, এটা এচিডিক গ্ৰুপ হ'ব। এতিয়া R গ্ৰুপটো এচিডিক গ্ৰুপ হ'লে কেনেকুৱা হ'ব, যেনে এইটো কাৰ্বন, এইফালে NH2, এইফালে COH, এইফালে হাইড্ৰজেন, আৰু এইফালে CH2COO-। তো এই যিটো R গ্ৰুপ, এই R গ্ৰুপটো আমাৰ এটা এচিডিক গ্ৰুপ। CH2COH কাৰ্বক্সিলিক এচিড আছে। তো আমি জানো কাৰ্বক্সিলিক এচিডে কি কৰে, সি প্ৰটনটো ৰিলিজ কৰে, প্ৰটনটো ৰিলিজ কৰে মানে এটা নিগেটিভ চাৰ্জ, তাৰমানে এইটো এটা এচিডিক গ্ৰুপ। বা আমি এনেকৈ ক'ব পাৰোঁ যে এচিডিক এমিনো এচিডবিলাকক দে কেন অলছ' বি কল্ড এজ, আমি এনেকৈ ক'ব পাৰোঁ যে নিগেটিভলি চাৰ্জড এমিনো এচিডছ। দে কেন অলছ' বি কল্ড এজ নিগেটিভলি চাৰ্জড এমিনো এচিডছ। অৰ্থাৎ যিটো আমাৰ
আৰ গ্ৰুপ আছে সেই আৰ গ্ৰুপটো হ'লগৈ কি যে এটা নিগেটিভ চাৰ্জ আহিছে অৰ্থাৎ দুটা ডাবল নিগেটিভ চাৰ্জ এইফালে COH এইটো এটা নিগেটিভ গতিকে দুটা নিগেটিভ গ্ৰুপ আছে সেইকাৰণে এইটোক আমি নিগেটিভলি চাৰ্জ এমিনো এচিড বুলি কৈছোঁ কাৰণ এইফালে পজিটিভ NH2 কিন্তু দুটা আমাৰ নিগেটিভলি চাৰ্জ গ্ৰুপ আছে যাৰ কাৰণে আমি এচিডিক এমিনো এচিডবিলাকক নিগেটিভলি চাৰ্জ এমিনো এচিড বুলি ক'ব পাৰোঁ আচ্ছা তাৰ পাছত আহিলে নাম্বাৰ 3 এইটো হৈছে আমাৰ বেছিক এমিনো এচিড বা আমি এনেকৈ কওঁ পজিটিভলি চাৰ্জড এমিনো এচিড পজিটিভলি চাৰ্জড এমাইনো এচিডটো আমি ক'লোঁ আৰু কি হ'ব যে বেছিক এমিনো এচিড বা পজিটিভলি চাৰ্জ এমাইনো এচিড এক্সাম্পল লাইচিন আৰ্জিনিন ভেৰি ভেৰি ইম্পৰ্টেণ্ট এই লাইচিন আৰু আৰ্জিনিন ক'ত থাকে হিষ্ট'নত থাকে আমি এইটো পিছত পাম মানে হিষ্ট'ন নামৰ আমাৰ যিটো প্ৰ'টিন আছে এই হিষ্ট'ন প্ৰ'টিনত দে আৰ বেচিকেলি পজিটিভলি চাৰ্জ প্ৰ'টিন আৰু এই পজিটিভলি চাৰ্জ প্ৰ'টিন হিচাপে আমাৰ লাইচিন আৰু আৰ্জিনিন থাকিব আমি ষ্ট্ৰাকচাৰবিলাক আৰু গোটেইবোৰ লিখা নাই কাৰণ NCERTত আমাৰ গোটেইবোৰ নাই থকাখিনি আমি মেইনলি লিখিছোঁ হুইচ ইজ পজিটিভলি চাৰ্জ এমিনো এচিড মানে আৰ গ্ৰুপটো এটা পজিটিভলি চাৰ্জ গ্ৰুপ এটা আছে আৰু সেইকাৰণে পজিটিভলি চাৰ্জ এমিনো এচিড আৰু সিহঁতক আমি কৈছোঁ কি যে দে আৰ বেছিক ইন নেচাৰ এইখিনি কথা আমাক লাগিব আৰু এটা খুব ইম্পৰ্টেণ্ট আমাৰ ক্লাছিফিকেশ্যন আছে যিটোক আমি কৈছোঁ কি এৰোমেটিক এমিনো এচিড এক্সাম্পল ফিনাইল এলানিন দেন টাইৰ'চিন আৰু এটা হৈছে ট্ৰিপ্টোফেন ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফিনাইল এলানিন টাইৰ'চিন এণ্ড ট্ৰিপ্টোফেন তো এই তিনিটা হৈছে আমাৰ এৰোমেটিক এমিনো এচিড আৰু এৰোমেটিক এমিনো এচিডৰ কথাটো কি যে সিহঁতৰ চাইক্লিক কম্পাউণ্ড আছে যিটো আমি এৰোমেটিক কম্পাউণ্ড বুলি কওঁ অৰ্থাৎ যিটো তাৰ আৰ গ্ৰুপ ধৰি এটা আমি যেনে লিখোঁ ফিনাইল এলানিনটো যে এইটো আমাৰ যিটো NH2 COOH আৰু এইটো হৈ গ'ল আমাৰ এটা মানে আৰ গ্ৰুপ তো এইটো আমাৰ আৰ গ্ৰুপ চ' এইটো হ'বগৈ আমাৰ ফিনাইল এলানিন চ' দিছ ইজ ফিনাইল এলানিন আৰু এই যিটো গ্ৰুপ এই গ্ৰুপটো আমাৰ আৰ গ্ৰুপ আৰু এইটো হৈছে কি এটা এৰোমেটিক গ্ৰুপ বা এইটো বেনজিন লাইক যিবিলাক ষ্ট্ৰাকচাৰ এইবোৰক আমি এৰোমেটিক ষ্ট্ৰাকচাৰ বা এৰোমেটিক গ্ৰুপ বুলি কওঁ তো এইটো আছিলে আমাৰ এৰোমেটিক এমিনো এচিড টাইৰ'চিন আৰু ট্ৰিপ্টোফেন দে আৰ অলছ' এক্সাম্পল অফ এৰোমেটিক এমিনো এচিড এতিয়া আৰু এটা আছে NCERTত দিয়া আছে এইটো হৈছে কি যিটো তুমি ক'ব পাৰা এলকহলিক বা আচলতে এলকহলিক শব্দটো বৰ এপ্ৰপ্ৰিয়েট নহয় তুমি ক'ব পাৰা পোলাৰ এমিনো এচিড আচ্ছা তাৰ এটা এক্সাম্পল আমাক লাগিব সেই এক্সাম্পলটো হ'ল কি চেৰিন ইজ দ্য এক্সাম্পল অফ পোলাৰ এমিনো এচিড ইয়াৰ ষ্ট্ৰাকচাৰটো আমাৰ NCERTত দিয়া আছে NH2 COOH দেন হাইড্ৰজেন আৰু এইটো হৈ গ'ল আমাৰ CH2OH so this is the structure CH2OH তো এতিয়া now why this structure is called as polar বুলি আমি এইকাৰণে কৈছোঁ ইট ইজ বিকজ অফ দিছ OH গ্ৰুপ OH গ্ৰুপ ইজ এ পোলাৰ গ্ৰুপ why কাৰণ অক্সিজেনটো আৰু হাইড্ৰজেনটোৰ মাজত কি আছে চাৰ্জৰ ডিফাৰেঞ্চ আছে যে দিয়াৰ ইজ এ ডিফাৰেঞ্চ অফ চাৰ্জ অৰ্থাৎ দুটা পোল ফৰ্ম হৈ আছে ইলেক্ট্ৰনবিলাকৰ ডেঞ্চিটিটো এটা ফালে বেছি আৰু এটা ফালে মানে মুঠেই নাই বা যিটোক আমি প্ৰটন বুলি কওঁ চ' দিয়াৰ ইজ এ ডিফাৰেঞ্চ অফ চাৰ্জেছ হুইচ কেন ফৰ্ম পোল মেৰু ফৰ্ম কৰে দুইফালে আৰু সেইকাৰণে OH গ্ৰুপটো বা এচিডছ গ্ৰুপ এই গ্ৰুপবিলাক য'ত থাকে সেইবিলাকক মানে সেনেকুৱা মানে ষ্ট্ৰাকচাৰবিলাকক আমি পোলাৰ
মানে কম্পাউণ্ড বুলি কওঁ আৰু ইয়াত এই ক্ষেত্ৰতো আমাৰ এইটো এটা দিছ ইজ এন এক্সাম্পল অফ পলাৰ এমিনো এচিড বা এইটোক এলকহলিক বুলিও ক'ব পাৰি বিকজ অফ দ্য প্ৰেজেঞ্চ অফ দিছ উইচ গ্ৰুপ হুইচ ইজ ফেনলিক গ্ৰুপ এইটোৰ কাৰণে আল্টিমেটলি আমি এই পলাৰ শব্দটো ইউজ কৰিছোঁ চ' দিছ ইজ এন এক্সাম্পল অফ চেৰিন তো এইকেইটা বস্তু তাৰমানে আমি এতিয়া মনত ৰাখিব লাগিব এমিনো এচিডৰ আমাৰ এণ্ট্ৰেঞ্চৰ কাৰণেও খুব ইম্পৰ্টেণ্ট এই গোটেই বস্তুকেইটা যে ক'ত কি এমিনো এচিড আমি পালোঁ যে নিউট্ৰেল এমিনো এচিড আমাৰ কোনকেইটা আছিলে যে গ্লাইচিন থাকিলে এলানিন থাকিলে দে আৰ নিউট্ৰেল হোৱাই দে আৰ নিউট্ৰেল বিকজ আৰ গ্ৰুপ ইজ জাষ্ট হাইড্ৰজেন বা মিথাইল তো দে আৰ অলছ' কল প্ৰটিনেচিয়াছ এমিনো এচিড আমি অন্য এটা শব্দ আছে প্ৰটিনেচিয়াছ এমিনো এচিড এই দুটা বা আমাৰ এইটো ক'ত গ'ল আমাৰ চেৰিনটো তো এইকেইটাক আমি প্ৰটিনেচিয়াছ এমিনো এচিড বুলিও আমি ক'ব পাৰোঁ তো সেইটো আমাৰ এন চি আৰ টিত আছে আচ্ছা বাৰু অন্যখিনি আমি মনত ৰাখিব লাগিব যে এছপাৰ্টিক এচিড এণ্ড গ্লুটামিক এচিড দে আৰ এচিডিক এমিনো এচিড বেচিক এমিনো এচিড বুলি ক'লে আমি লাইচিন এণ্ড আৰ্জিনিন দেন এৰ'মেটিক এমিনো এচিড বুলি ক'লে আমি ফিনাইল এলানিন টাইৰচিন আৰু ট্ৰিপ্টোফেন তো এইকেইটা আমাৰ খুব ভালকৈ তাৰমানে আমি ক্লাছিফিকেশ্যনটো আমি মনত ৰাখিব লাগিব আৰু লগতে আমাৰ ষ্ট্ৰাকচাৰ কেইটামান ইম্পৰ্টেণ্ট যে আমি গ্লাইচিনৰ ষ্ট্ৰাকচাৰটো মনত ৰাখিব লাগিব খুব ইম্পৰ্টেণ্ট দেন এলানিনৰ ষ্ট্ৰাকচাৰটো মনত ৰাখিব লাগিব অতি সহজ গ্লাইচিনৰ ষ্ট্ৰাকচাৰটো মনত ৰাখিবলৈ যে বাকীকেইটা গোটেই একে কেৱল আৰ গ্ৰুপটো মনত ৰাখিলেই হ'ল যে দিছ গ্ৰুপ ইজ উই কেন চে দিছ গ্ৰুপ ইজ আৰ গ্ৰুপ এইটো হৈছে কি আমাৰ আৰ গ্ৰুপ তো আৰ গ্ৰুপটো আটাইতকৈ চিম্পলেষ্ট ফৰ্ম অফ এমিনো এচিড বুলি কোৱা হয় আৰ গ্ৰুপটো হাইড্ৰজেন জাষ্ট হাইড্ৰজেন বেলেগ একো নাই সেইকাৰণে এইটোক আটাইতকৈ চিম্পলেষ্ট ফৰ্ম অফ এমিনো এচিড বুলি আমি ক'ব পাৰোঁ হুইচ ইজ গ্লাইচিন দেন মিথাইল গ্ৰুপ আছে জাষ্ট এইটোতো চাৰ্জ থকাৰ প্ৰশ্নই নুঠে CH3 গ্ৰুপ ইজ অলৱেজ নিউট্ৰেল হাইড্ৰজেন ইজ অলৱেজ নিউট্ৰেল চ' দেট ইজ ৱাই দিজ এমিনো এচিডছ আৰ নিউট্ৰেল দেন আৰ গ্ৰুপটো যদি এচিডিক হয় তেতিয়াহ'লে এইটো এচিডিক এমিনো এচিড আৰ গ্ৰুপটো যদি বেচিক হয় তেতিয়াহ'লে বেচিক এমিনো এচিড বা যদি এৰ'মেটিক কম্পাউণ্ড যদি ইয়াতে থাকে তেতিয়াহ'লে এইটো এৰ'মেটিক এমিনো এচিড বা যদি পলাৰ কম্পাউণ্ড এটা যদি থাকে আৰ গ্ৰুপত লাইক CH2OH দেন দিছ উইল বি কল্ড পলাৰ এমিনো এচিড তো এইকেইটা হৈছে আমাৰ মানে দিজ আৰ দ্য মেজৰ টাইপছ অফ এমিনো এচিডছ এতিয়া এইখিনি বস্তু আমি পালোঁ এতিয়া আৰু এটা বস্তু আছে সেই বস্তুটো আমি মানে অকণমান বেলেগকৈ ষ্টাডি কৰিব লাগিব প্ৰটিনৰ লগত যে এচেঞ্চিয়েল এণ্ড নন এচেঞ্চিয়েল বুলি দুটা কেটেগৰী আছে আচ্ছা সেই কেটেগৰী দুটাও আমি ষ্টাডি কৰিম কিন্তু সেই দুটা ষ্টাডি কৰাৰ আগতে বিফৰ গোইং টু ডেট আমি কেইটামান কুৱেশ্যনছ আমি ডিছকাছ কৰিব খুজিছোঁ যে উই ৱান্ট টু ডিছকাছ চাম কুৱেশ্যনছ এতিয়ালৈকে যিখিনি আমি পঢ়িলোঁ তাৰ ওপৰত আমাৰ কিছুমান অবজেক্টিভ কুৱেশ্যনছ আছে সেই অবজেক্টিভ কুৱেশ্যনখিনি আমি কৈ ল'ম আচ্ছা